হেল্ল' ভ্ৰান ৱেলকাম টু দ্য থাৰ্ড ক্লাছ অফ ৰিলেশ্যনছ এণ্ড ফাংচনছ হুইচ ইজ ফ্ৰম ক্লাছ টুৱেলভ আজি আমি শিকিম কিছুমান ফাংচনৰ টাইপ চ' লেট ষ্টাৰ্ট ফাংচন কি হয় আৰু ফাংচনৰ কিছুমান টাইপ তোমালোকে পাই আহিছা যেনে ধৰা কনষ্টেণ্ট ফাংচন আইডেণ্টিটি ফাংচন এইবিলাক তোমালোকে পাই আহিছা ত' ইয়াৰ কিছুমান ইম্পৰ্টেণ্ট টাইপছ অফ ফাংচন আজি আমি শিকিম এই ফাংচন এফ অফ এক্স টু ৱাই ইজ ডিফাইন টু বি ওৱান ওৱান অ'ৰ ইনজেক্টিভ ওৱান ওৱানটো কি বুলি কয় ইনজেক্টিভ বুলি কয় ওৱান ওৱান আৰু ইনজেক্ট ওৱান ওৱান অৰ ইনজেক্টিভ সেইটো কেতিয়া ক'ব ইফ দ্য ইমেজেছ অফ ডিষ্টিং এলিমেণ্ট অফ এক্স আণ্ডাৰ এফ আৰ ডিষ্টিংট ডেট মিনছ এটা ফাংচন হৈছে ক'ৰ পৰা ক'লে এফ অফ এক্স টু ৱাই তাৰমানে এক্সৰ পৰা ৱালে এটা ফাংচন হৈছে আৰু ধৰি লোৱা এইটো এক্স আৰু এইটো ৱাই ইফ দ্য ইমেজেছ অফ ডিষ্টিং এলিমেণ্টছ অফ এক্স তার মানে ধরুন এক্সর এলিমেন্ট আছে ওয়ান টু থ্রি আর ইয়াত ফোর ফাইভ আছে এটা ইফ দ্য ইমেজেস অফ ডিস্টিঙ্ক এলিমেন্টস অফ এক্স আন্ডার এফ আর ডিস্টিঙ্ক তার মানে ইয়ার ইমেজ এইটু আর ইয়ার ইমেজ এইটু ডেট মিনস ইহতর ইমেজ কীটার হব হবো লাগবে ইহত দুইটার ইমেজ একটাই হব নয় গম পাইসা নে এটা আমি একটা এক্সাম্পল সহায়ত বুঝবল চেষ্টা করো এই ওয়ান এই ওয়ান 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 ফাংশন বা ওৱান টু ওৱান বুলি কোৱা ক'ৰবাত কিছুমানত বেলেগ বুকত ওৱান ওৱান তোমালোকৰ বুকত ওৱান ওৱান বুলিয়ে আছে ত' তোমালোকে ওৱান ওৱান বুলিয়ে ক'বা এতিয়া এইটো চোৱা ইয়াৰ পৰা ইয়াৰ পৰা ইয়ালৈ ৰিলেশ্যন হৈছে ৰিলেশ্যনটো কি হয় ফ'ৰ স্কোৱাৰ কৰিলে আমি ইয়াত ছিক্সটিন পাম টু স্কোৱাৰ কৰিলে ফ'ৰ পাম থ্ৰী স্কোৱাৰ কৰিলে নাইন পাম এতিয়া ছিক্সটিনৰ পৰা ফ'ৰলৈ গৈছে ফ'ৰৰ পৰা টুলৈ গৈছে নাইনৰ পৰা থ্ৰিলৈ গৈছে ডেট মিনছ ছিক্সটিনৰ কাৰণে ইয়াত ইমেজ এটাই আছে ফ'ৰ আৰু ফ'ৰৰ কাৰণে ইমেজ এটাই আছে টু নাইনৰ কাৰণে ইমেজ এটাই আছে থ্ৰী তো সিহঁতৰ দুটা ইমেজ নাই এইটো চোৱা এইটো ওৱান ওৱান নহয় কেলে নহয় বিকজ মাইনাছ টুৰ কাৰণেও ফ'ৰ হয় আৰু টুৰ কাৰণেও ফ'ৰ হয় দুটা এইত থকা দুটা এলিমেণ্টৰ ইমেজ বিত থকা এটা এলিমেণ্টেই এটা এলিমেণ্টেই ইমেজ হৈছে বিকজ সেইকাৰণে মানে সিহঁতৰ ইমেজবিলাক কি হয় ডিষ্টিং নহয় মানে বেলেগ বেলেগ নহয় একেটাই হয় সেইকাৰণে এইটো কি নহয় ওৱান ওৱান নহয় ওৱান ওৱান হ'বলৈ হ'লে মানে ডিসন ইমেজবিলাক কি লাগিব বেলেগ বেলেগ হব লাগিব মানে ডিস্টিক্ট হব লাগিব এতিয়া চাওঁ অন টু ফাংশন কাক কয় অন টু অর সারজেকটিভ ডেট মিনস অন টু বুলিও কয় নহলে সারজেকটিভ বুলিও কয় এই ফাংশন এফ অফ এক্স টু ওয়াই ধর এক্স এইটো টু ওয়াই পৰা এটা ফাংশন হৈছে ই ছেইড টু বি অন টু অৰ সারজেকটিভ ইফ এভরি এলিমেন্ট অফ ওয়াই ইজ দ্য ইমেজ অফ সাম এলিমেন্ট অফ এক্স আন্ডার এফ তাৰমানে এই ফাংচনটোৰ আণ্ডাৰত ওয়াই যিকেইটা এলিমেন্ট থাকিব এই চা এই অনটো নহয় এই অনটো কিয় নহয় ফার্স্ট আমি অনটো কিয় হয় হেতু শিকি লও ওয়াই যিকিটা এলিমেন্ট আছে যার লাংশনটা হয়েছে তাত যা এলিমেন্ট থাকিব সেই গুটে থাকিব এলিমেন্ট থাকি গোটেকিটা এলিমেন্টেই এক্সর কোনোটা নয় কোনো এলিমেন্টৰ কি হব লাগিব ইমেজ হব লাগিব এটা বাকি থাকি যাব ইয়াত চা এটো কিয় নহয় এটো অনটো হয় এটো কিয় অনটো নহয় বিকজ ইয়াত সি বাকি থাকি গল সি কাৰণেও কোনো এলিমেন্ট থাকি লাগেছিল যাৰ ইমেজ কি হব সি হব কিন্তু ইয়াত নাই সেইকাৰণে এইটো কি হয় এইটো অনটো নহয় বাট এইটো অনটো হয় ৱাইত যিমানকেইটা এলিমেণ্ট আছে গোটেইকেইটা এলিমেণ্টেই এক্সৰ কোনোবা এটা নহয় কোনোবা এটা এলিমেণ্টৰ কি হয় ইমেজ হয় মেথেমেটিকেলি বুজোঁ মানে যিমান এই ৱাইটোত এই চেটটোত যিমান স্মল ৱাই থাকিব মানে যিমান এলিমেণ্ট থাকিব সেই গোটেইকেইটা এলিমেণ্টৰ কাৰণে এটা এক্স থাকিব লাগিব ক'ত থাকিব লাগিব এক্সত ছচ ডেট এফ অফ এক্স তাৰমানে আমি এক্সৰ এই স্মল এক্সটো যদি এই এলিমেণ্টবিলাক যদি ইয়াত বঢ়াওঁ তেতিয়াহ'লে আমি কি পাওঁ ৱাই পাওঁ তাৰমানে ইয়াৰ যিমানকেইটা এলিমেণ্ট আছে গোটেইকেইটা এলিমেণ্ট আমি পাওঁ নেক্সট বাইজেক্টিভ বাইজেক্টিভ মিনচ যদি এটা ফাংচন ওৱান ওৱান আৰু অনটো দুয়োটাই হয় তেতিয়াহ'লে সেইটো সিহঁতৰ দুয়োটাই একেলগে বুলি কয় বাইজেক্টিভ বুলি কয় এইটো চোৱা ইয়াৰ পৰা এটালৈ হৈছে ইয়াৰ পৰা এটালৈ হৈছে ইয়াৰ পৰা এটালৈ সৈতে ইয়াৰে পৰা এটালৈ হৈছে ইহঁতৰ ইমেজবিলাক কি হয় ডিষ্টিংট হয় সেইকাৰণে এইটো কি হয় ওৱান ওৱান হয় আকৌ নেক্সট ইয়াত যিমানকেইটা এলিমেণ্ট আছে গোটেইকেইটা এলিমেণ্টেই এক্সৰ কোনোবা এটা নহয় কোনোবা এটা এলিমেণ্টৰ কি হয় ইমেজ হয় এটাও বাকী থাকি যোৱা নাই সেইকাৰণে এইটো কি হয় অন্তু হয় আৰু সেইকাৰণে দুয়োটা হোৱাৰ কাৰণে ইয়াক কি বুলি কয় বাইজেক্টিভ বুলি কয় এটা এক্সাম্পলৰ হয়তো আমি ভালদৰে বুজিবলৈ চেষ্টা কৰোঁ শ্ব' ডেট দ্য ফাংচন এফ অফ এন টু এন তাৰমানে এটা ফাংচন হৈছে ক'ৰ পৰা ক'লে নেচাৰেল নাম্বাৰৰ পৰা নেচাৰেল নাম্বাৰলৈ হৈছে গিভেন বাই এফ অফ এক্স গাৰ্ল টু টুৱাই ছিক্স তাৰমানে এক্সৰ জেগাত যদি আমি কোনোবা এটা বুট কৰোঁ তেতিয়াহ'লে ৱাই ৱাই ভেলুটো কি পাম তাৰ লগত টু টু মাল্টিপ্লাই কৰিব লাগিব ইজ ওৱান ওৱান বাট নট ওৱান টু ওৱান ওৱান বুলি শ্ব' কৰিব গৈছে আমি ওৱান ওৱানৰ কাৰণে আমি কেনেকৈ শ্ব' কৰিম এইটো হৈছে মেথেমেটিকেল চলিউচন দ্য ফাংচন ইজ এফ ইজ ওৱান ওৱান আমি ওৱান ওৱান কেনেকৈ শ্ব' কৰিম ত' আমি ওৱান ওৱানৰ কাৰণে আমি ধৰি ল'লোঁ এফ অফ এক্স ওৱান এটা বহাইছোঁ তাৰমানে নেচাৰেল নাম্বাৰ কোনোবা এটা বহাইছোঁ আমি যদি এনেই প্ৰেক্টিকেলি চাবলৈ যাওঁ নেচাৰেল নাম্বাৰ বুলি ক'লে আমি কি বুজোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ এন ইয়াত এনৰ পৰা এনলৈ হৈছে সেইকাৰণে কি হ'ব ইয়াতো ছেইম থাকিব থ্ৰী ফ'ৰ ফাইভ এনেকৈ গৈ থাকিব এতিয়া ইয়াত যদি আমি ওৱান পঢ়া কি পাম টু পাম ওৱানৰ কাৰণে টু হ'ব টু কাৰণে ফ'ৰ হ'ব থ্ৰি কাৰণে ছিক্স হ'ব তো সেইকাৰণে কি হ'ব চব ইয়াত যিমানকেইটা এলিমেণ্ট আছে ইয়াত যিমানকেইটা এলিমেণ্ট আছে তাৰ এটা ডিষ্টিং ইমেজ ক'ত থাকিব ইয়াত থাকিব ইয়াত থাকিব সেইকাৰণে এইটো কি হয় ওৱান ওৱান হয় এতিয়া আমি এইটো মেথামেটিকেলি কেনেকৈ প্ৰুভ কৰিম এফ অফ এক্স ওৱান কোনোবা এটা এক্স ওৱান লৈছোঁ নেচাৰেল নাম্বাৰৰ পৰা এক্স ওৱান লৈছোঁ আৰু নেচাৰেল নাম্বাৰ পৰা কি লৈছোঁ এক্স টু লৈছোঁ আমি পুট কৰিলোঁ দুইফালে এফ এফ আছে আৰু এফ অফ এক্স ওৱান মানে কি এফ অফ এক্স মানে টুৱাইচ এক্স আৰু এফ অফ এক্স ওৱান মানে কি টুৱাইচ এক্স ওৱান মানে এক্সৰ জেগাত কি পোট কৰিছোঁ এক্স ওৱান পুট কৰিছোঁ ছিমিলাৰলি ইয়াত এক্সৰ জেগাত ইয়াত এক্সৰ জেগাত কি পোট কৰিছোঁ এক্স টু পুট কৰিছোঁ দুইফালে টু টু আছে কেঞ্চেল গ'ল এক্স ওৱান ইজিকেল টু দেশ ইজ এক্স ওৱান এক্স ওৱান ইজিকেল টু এক্স টু আৰু এক্স ওৱান ইজুকেল টু এক্স টু এইটো পোৱাৰ মিনিংটো কি হয় এইটো পোৱাৰ মিনিংটো হৈছে এক্স ওৱান ইজুকেলটো এক্স টু আমি পোৱাৰ মিনিংটো হৈছে তাৰমানে দুইটা এলিমেণ্ট যি দুটা এলিমেণ্ট আমি লৈছিলোঁ সেই দুটা এলিমেণ্ট একেই আৰু তাহাঁতৰ ইমেজো একেই হয় এফ অফ এক্স ওৱান ইজিকেলটো এফ অফ এক্স টুৰ মিনিংটো কি হয় ৱাই যিটো আমি ৱাই পাম ইয়াত পোট কৰিলে কিবা এটা ৱাই এটা পাম ইয়াত পোট কৰিলে কিবা ৱাই ওৱান আৰু ৱাইটো পাম দুইটা ছেইম হ'ম দুইটা ছেইম হয় আৰু দুইটা ছেইম হয় সেইকাৰণে গৈ পেলাই আমি কি পালোঁ এলিমেণ্টকেইটাও চেম হয় তাৰমানে সিহঁতৰ ইমেজ এটা দুইটাৰ কাৰণে এটা এটা কি চবৰ যিমানকেইটা এলিমেণ্ট আছে নেচাৰেল নাম্বাৰত সেই গোটেইকেইটাৰ কাৰণে এটা এটা ডিষ্টিং এলিমেণ্ট ডিষ্টিং ইমেজ ক'ত থাকিব নেচাৰেল নাম্বাৰত ইয়াত থাকিব অন টো হ'বলৈ ইয়াত যিমানকেইটা এলিমেণ্ট আছে এই গোটেইকেইটা এলিমেণ্টে ইয়াৰ কোনোবা এটা নহয় কোনোবা এটাৰ কি হ'ব লাগিব ইমেজ হ'ব লাগিব বাট ইয়াত ওৱানৰ পৰা টুলৈ হ'ব টুৰ পৰা ফ'ৰলে হ'ব এই ওৱান থাকি যাব থ্ৰী থাকি যাব তেনেকৈ ফাইভ থাকি যাব তো থাকি যাব সেইকাৰণে কি নহ'ব এইটো অনটো নহ'ব এটা আমাক ফাংচন দিছে এফ অফ এ টু বি আৰু এটা ফাংচন ক'ৰ পৰা কৈছে বি টু চি এইটো চোৱা এইটো এ হয় এইটো এ হয় এইটো এ হয় এইটো বি হয় ইয়াৰ পৰা ইয়ালৈ এটা ফাংচন গৈছে এফ আৰু এগেইন আৰু এটা ফাংচন আমি ডিফাইন কৰিছোঁ এইটো হৈছে কি জি এতিয়া দেন দ্য কম্প'জিশ্যন অফ এফ এন জি কম্পজিশ্যন অফ এফ এন জি কেনেকৈ ডিনট কৰিব জি অ' এফ তাৰমানে এৰ পৰা বিলে যদি এটা ৰিলেশ্যন হৈছে আৰু বি পৰা চি লৈ যদি ৰিলেশ্যন হৈছে তাৰ কম্পজিট ফাংচনটো ক'ৰ পৰা ক'লৈ হ'ব ৰিলেশ্যনটো এৰ চিলে হ'ব এনেকৈ ইয়াৰ পৰা ইয়ালৈ হ'ব এই ডায়গ্ৰামটোত চোৱা কম্প'জিট ফাংচনটো কিহে ডিফাইন মানে কিহে ডিন'ট কৰে জি অ' এফ জি অ' এফ ত' এক্স এইটো ক'ৰ পৰা হ'ব এৰ পৰা ডাইৰেক্ট চিলে হ'ব ইজ ডিফাইণ্ড এজ দ্য ফাংচন জি অ' এফ এ টু চিন্তা এৰ পৰা চি হৈছে ৰিলেশ্যনটো গিভেন বাই কেনেকৈ মেথেমেটিকেলি ফৰ্মুলাটো কেনেকৈ লিখে এফ জি অ' এফ এক্স ইজ ইকুৱেল টু জি এফ অফ এক্স আমি এটা এক্সাম্পলৰভাৱে বুজিবলৈ চেষ্টা কৰোঁ এইটো ধৰা এইটো মেচিনৰ নিচিনা যেনেকৈ ফাংচনৰ মেচিন থাকে তেনেকৈ এইটো এটা ফাংচন যি এটা ফাংচন ইয়াত আপেল সোমোৱাই দিলে মানে ইয়াত কিবা এটা ওলাব আৰু এইটো এইটো কি হয় নাজানো বাৰু এইটো ইয়াত ফাংচন ইয়াত সোমাই দিলে মানে ইয়াত কি হ'ব কমলা ওলাইছে ইয়াত তো সেইকাৰণে আৰু যিটো জি ৱাই ফাংচন সেইটো জি ৱাই ফাংচন এই দুইটাকৈ লৈ পেলাই জি ৱে ফাংচন হ'ব ডেট মিনছ ডাইৰেক্ট আপ জি ৱাই ফাংচনটো কি হ'ব ডাইৰেক্ট আপেল হোৱাইট লৈ কি ওলাব ডাইৰেক্ট অৰেঞ্জ ওলাব সেইটোৱে জি ৱে ফাংচন বা এফ অ' জি ফাংচন এফ অ' জি ফাংচনটো ওলটাকৈ হয় আমি এটা এক্সাম্পলৰ সহায়ত বুজিবলৈ ট্ৰাই কৰোঁ লেট এফ ইয়াৰ পৰা ইয়াৰে ৰিলেশ্যন হৈছে তাৰমানে এই ফাং এই ছেটটোত কি কি এলিমেণ্ট আছে টু থ্ৰী ফ'ৰ ফাইভ আৰু ইয়াৰ পৰা ইয়াত কি কি আছে থ্ৰী ফ'ৰ ফাইভ নাইন টু থ্ৰী ফ'ৰ ফাইভ আৰু ইয়াত কি আছে থ্ৰী ফ'ৰ ফাইভ নাইন এগেইন থ্ৰী ফ'ৰ ফাইভ নাইন আছে থ্ৰী ফ'ৰ ফাইভ নাইনৰ পৰা ক'লে হৈছে ছেভেন ইলেভেন আৰু ফিফটিন ইয়ালৈ হৈছে ধৰি লওক আমি ইয়াত নাম দি লৈছোঁ এ বি চি এই তিনিটাৰ পৰা ফাৰ্ষ্টত ইয়াৰ পৰা ইয়ালৈ হৈছে দেন ইয়াৰ পৰা ইয়ালৈ হৈছে আমি এটা কিউ উলিয়াব লাগে আৰু আমাক কি ক'ৰ পৰা ক'লে ৰিলেশ্যন দিয়া আছে এফ অফ মানে এফৰ এই ফাংচনটোত এইটো ফাংচন হৈছে এফ আৰু এই ফাংচন যদি আমি টু পোট কৰোঁ তাৰমানে টু যেতিয়া আমি পোট কৰিম তেতিয়াহ'লে কি পাম থ্ৰী পাম আৰু থ্ৰী যেতিয়া পোট কৰিম তেতিয়াহ'লে কি পাম ফ'ৰ পাম এগেইন ফ'ৰ পোট কৰিলে ফাইভ পাম আৰু জি ফাংচনটোত কি হৈছে এইটো জি ফাংচন জি ফাংচন কি হ'ব থ্ৰী পোট কৰিলে আমি কি পাম ছেভেন পাম এগেইন ফ'ৰ পোট কৰিলেও আমি কি পাম ছেভেনেই পাম আৰু ফাইভ পোট কৰিলে আমি কি পাম আৰু ফাইভ নাইন দুইটা পোট কৰিলে আমি কি পাম ইলেভেন পাম ফাইভ আর নাইন দুটা পুট কইলে আমি ইলেভেন পাম এতিয়া আমাক কি লাগে উলিয়াবিও এফ উলিয়াব এফ এফর ফর্মুলাটা কি জি ও এফ এক্স ইজ ইকল টু জি এফ অফ এক্স এটো আছেলে এতিয়া আমি এক্সর জায়গাত কিবাটা পুট এক্স এক্সর জায়গাত কি পুট কৰিম ফার্স্টত টু উলিয়াম তো জিও এফ কলে হয় পৰা সিলে হয় এ পৰা সিলে ফার্স্ট এলিমেন্ট কি আছে টু এখানে 2 টু পুট কৰিম টুপুট কৰিলে আমি কি পাম ইয়াত যেতিয়া আমি টুপুট কৰিলোঁ ইয়াত কি হ'ল ভিতৰত এফ অফ টু হৈ গ'ল এজুকালিটো কি হ'ব জি এফ অফ টু হৈ যাব এফ অফ টু যেতিয়া হ'ব এফ অফ টু ভেলু আমি জানো কিমান থ্ৰী এফ অফ টু ভেলু আমি কিমান জানো থ্ৰী ইয়াত আকৌ আমি কিপুট কৰিম তেতিয়া কি হ'ব এফ অফ টু ভেলু আমি থ্ৰী পুট কৰিলে কি হ'ব জি অফ থ্ৰী হ'ব জি অফ থ্ৰী আৰু জি অফ থ্ৰী ভেলু আমি কিমান নাম সেইটো আমি জানো জি অফ থ্ৰী ভেলু কিমান ছেভেন তেতিয়াহ'লে আমি কি পালোঁগৈ লাষ্টত গৈ পেলাই ছেভেন পালোঁগৈ ডেট মিনছ ইয়াৰ যিটো জি অ' এফটো কি হ'ব টু টু এলিমেণ্টটোৰ কাৰণে জি অ' এফটো কি হ'ব টুৰ পৰা আমি ডাইৰেক্ট ক'লে যাম ছেভেন টু পুট কৰিলে আমি ডাইৰেক্ট কি পাম ছেভেন পাম একেইন আমি থ্ৰী পুট কৰিলোঁ ইয়াত এফ অফ থ্ৰী হৈ গ'ল এফ অফ থ্ৰী ভেলু আমি জানো ফ'ৰ আৰু জি অফ ফ'ৰৰ ভেলু আমি জানো কিমান ছেভেন এইকেইন আমি ফ'ৰ পুট কৰিলোঁ এফ ইয়াত এফ অ' ফ'ৰ হ'ল এফ অ' ফ'ৰৰ ভেল্যু আমি কিমান জানো আমাক কুৱেশ্যনত দিয়া আছে ফাইভ হয় ফাইভত কৰিলোঁ আৰু জিঅ' ফাইভৰ ভেলু কিমান ইলেভেন ত' ইলেভেন পালোঁ এগেইন জিঅ' জিঅ' এফ অ' ফাইভ উলিয়ালোঁ ফাইভত কৰিলে এফ অ' ফাইভ এফ অ' ফাইভৰ ভেলু কিমান ফাইভ সেইকাৰণে ফাইভ হ'ল জিঅ' ফাইভ হ'ল জিঅ' ফাইভৰ ভেলু কিমান ইলেভেন ইলেভেন পালোঁ হৈ গ'ল ত' আজিৰ কাৰণে এইটো ক্লাছত তোমালোকৰ ইমানেই আছিল অহা ক্লাছত আমি পুনৰ লগ পাম থেংক ইউ ফৰ টুডে Bye.